নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আছাম ইউটিউব চেনেলটোলৈ। আজি আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোত আছে অইল ইণ্ডিয়া লিমিটেডৰ যি এক্সাম হ'বলৈ গৈ আছে 187 পোষ্টৰ, তাৰ 20 মাৰ্কছ, 20 মাৰ্কছত আপোনালোকৰ যি ফাৰ্ষ্ট 20 মাৰ্কছত আপোনালোকৰ ইংলিছ আৰু অইল জি কে আৰু জি কে সেইখিনিৰ ওপৰত 20 মাৰ্কছ আহিব, সেই বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ। তাৰ আগতে কওঁ আপোনালোকক বন্ধুসকল, মই তেনেকুৱা কোনো অভিজ্ঞ নহয় যে মই ইমানখিনি জানো, মই একো নাজানো বন্ধুসকল। মই জাষ্ট এক্সাম দিছিলোঁ, এবাৰ ছিলেক্ট হৈছিলোঁ, সিমানে। তাৰ ওপৰত ভিত্তি কৰি মই আপোনালোকক কেনেদৰে কুৱেশ্যনসমূহ আহে, কিমান কিমানো আহে সেইখিনি ক'ম বুলি ভাবিছোঁ, আৰু কেনেধৰণৰ কুৱেশ্যন এনচাৰবোৰ আহে সেইখিনি ক'ম বুলি ভিডিঅ'টো আগবাঢ়িছোঁ। যদি আপোনালোকে জানিম বুলি ভাবি ইচ্ছুক তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক, আৰু এই চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব, যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালে পায়। আহক তেন্তে বন্ধুসকল, আজি ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, আপোনালোকে এডমিটখনত আপোনালোকৰ পিছলৈ চাব, এখন চিলেবাছ টাইপত দিয়া আছে, জি কে, অইল জি কে আৰু ইংলিছৰ ওপৰত 20 মাৰ্কছ আহিব। সেই 20 মাৰ্কছৰ কথা কৈছোঁ মই আজি। সেই 20 মাৰ্কছত ফাৰ্ষ্টত আপোনালোকে দিয়া আছে ইংলিছ। ইংলিছখিনিত আপোনালোকৰ মিনিমাম আপোনালোকৰ 5টা বা 6টা কুৱেশ্যন আহিব ইংলিছৰ ওপৰত। সেয়া গ্ৰামাৰ আহিব, অকল গ্ৰামাৰ আপোনালোকে ভালদৰে চাই ল'ব। গ্ৰামাৰ আৰু এইবোৰ কেনেকুৱা সমাৰ্থক শব্দ আহিব তেনেকুৱা টাইপ আহিব, আৰু সেইখিনি আপোনালোকে চাই যাব, আৰু আপোনালোকে সেইখিনিত গুৰুত্ব দিব অকণমান। তাৰপিছতে অইল জি কে, বহুতখিনি মই এটা কথা কৈ দিওঁ, বহুতে এতিয়াও যুঁজি আছে অইল জি কেৰ ওপৰত, পূৰা গুৰুত্ব দি আছে। মাত্ৰ 4 বা 5 মাৰ্ক আহিব, তাৰ ওপৰত পূৰা গুৰুত্ব দি আছে বন্ধুসকল। তাৰ বাহিৰেও আপোনালোকৰ 10 মাৰ্কছমান আপোনালোকৰ এই জেনেৰেল জি কে আহি যাব। সেই জেনেৰেল জি কেখিনিৰ ওপৰত আপোনালোকে বেছিকৈ ইম্পৰ্টেণ্ট দিয়ক, যিহেতু তাত 10 মাৰ্কছ আহিব। অইল জি কে মাত্ৰ 4টা বা 5টা কুৱেশ্যন আহিব। আৰু যদি মোৰ এইখিনি কোৱাটো ভুল হৈছে, যদি তাৰ ওপৰত কোনোবা অভিজ্ঞ ব্যক্তি আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, মই সেইখিনি শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। গতিকে মই যিখিনি পাইছোঁ সেইখিনি আপোনালোকক ক'বলৈ লৈছোঁ। গতিকে আপোনালোকে নিজে ভাবি চাব, আপোনালোকে যদি সেই 4 বা 5 মাৰ্কৰ কাৰণে যদি পূৰা লাগি থাকে, এইফালে 10 মাৰ্ক আপোনালোকৰ এনেই যাব, কাৰণ জি কে 10 মাৰ্ক আপোনালোকে সেইখিনি চাব লাগিব। আৰু অইল জি কে মাত্ৰ 4টা 5টা কুৱেশ্যন আহিব, সেইখিনি আপোনালোকে অলপখিনি চাই যাব, যিহেতু তাৰপৰা 4 মাৰ্ক এনেকৈ আহি যাব। সেইকেইটাও আপোনালোকৰ ইম্পৰ্টেণ্টেই হয়, তাৰ উপৰি আপোনালোকৰ জি কেইকেইটা বেছি ইম্পৰ্টেণ্ট মই যিটো ভাবোঁ। আৰু বন্ধুসকল, ইংলিছ ইংলিছ গ্ৰামাৰ সেইকেইটা ভালকৈ চাই যাব, আৰু ইংলিছ গ্ৰামাৰ বহুতে হয়তো জানেই, মই বিশেষ নাজানো, মই চাব লাগিব ইংলিছ গ্ৰামাৰ। আৰু গতিকে বাকীখিনিও মই একো নাজানো ভালকৈ, আকৌ চাই যাব লাগিব ভালকৈ। ময়ো এক্সাম দিম, আপোনালোকে যেনেদৰে এক্সাম দিব প্ৰিপেৰেশ্যন চলাই আছে ঠিক তেনেকৈ ময়ো এক্সাম দিম। কি হয় নাজানো, ভাল হ'লে হ'ব নহ'লে নাই, গতিকে চেষ্টা কৰিম ভালদৰে দিবলৈ, আপোনালোকেও ভালদৰে দিবলৈ চেষ্টা কৰিব। বন্ধুসকল, আজি ভিডিঅ'টোত এইখিনি জনাম বুলি আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ, যে আপোনালোকে বহুতে মোক কমেণ্ট কৰি আছে যে অইল জি কে লাগে, অইল জি কে লাগে, বা সেইখিনি আৰু বা ইংলিছৰ লাগে, কিছুমান কমেণ্টত চাইছোঁ। মই ইংলিছ ইমান নাজানো বন্ধুসকল, এইটো ডাইৰেক্ট কথা। তাৰপিছত আপোনালোকে অইল জি কেখিনি চাব, অইল জি কে চাব, ইংলিছো চাব, কিন্তু তাৰ উপৰিঞ্চি আপোনালোকে 10 মাৰ্কছটোৰ ওপৰত অলপ বেছি গুৰুত্ব দিব, কাৰণ সেই 10 মাৰ্কছ আপোনালোকৰ জেনেৰেল জি কেৰ ওপৰত 10 মাৰ্কছ আহি যাব। গতিকে বন্ধুসকল, সেইখিনি গুৰুত্ব দিব, মই ভিডিঅ'টো সেইখিনি কম বুলি আপোনালোকলৈ আগবঢ়ালোঁ। গতিকে বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই। যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। এইটো নাভাবিব যে মই আপোনালোকক এয়া শিকাইছোঁ, তেনেকুৱা নহয়, মই জনাখিনি কৈছোঁ, বিশেষ তাৰ বাহিৰে মই বেলেগ একো নাজানো। গতিকে বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই।